Good morning, student. In the last part of the video, we have discussed the motion of a charged particle in a combined electric and magnetic field. In this part of the video, I am going to discuss about the principle of cyclotron. Cyclotron uses the principle of crossed electric and magnetic field in order to accelerate the charged particle. Okay, আৰু এই চাৰ্জ পাৰ্টিকল এক্সেলাৰেট কৰি যিটো আউটপুট পোৱা যায়, যিটো হাই এনাৰ্জেটিক চাৰ্জ পাৰ্টিকল চাইক্লোট্ৰন মেচিনটোৰ পৰা ইজেক্ট হ'ব, সেইটোদি সদায় কি কৰা হয়, এটা নিউক্লিয়াৰ টাৰ্গেট বম্বাৰ্ড কৰা হয়, যাতে সি কি কৰিব পাৰে, নিউক্লিয়াৰ ষ্ট্ৰাকচাৰৰ ইন ডিটেইল ষ্টাডি কৰিব পাৰে। আৰু লগতে এই চাইক্লোট্ৰন মেচিন ইজ ইউজড হেভিলি ইন নিউক্লিয়াৰ ফিউজন এণ্ড ইভেন ইন দ্য ফিউজন ৰিয়েক্টৰ অলছ'। Okay, so same principle is also used in nuclear fusion reactor also. So cyclotron is a very important machine and you have to learn the basic principle of a cyclotron. Okay, cyclotron principle is very simple. It uses the principle of crossed electric and magnetic field. Okay, আৰু cyclotron device to discover কৰিছিল E.O. Lawrence and M.S. Livingstone in the year 1934. তেওঁলোকৰ প্ৰথম cyclotron device use কৰিছিল in order to study the nuclear structure in detail. After that, cyclotron machine has been used for many other purposes, as I have told you, for nuclear fission and even fusion reactors also. This kind of devices are used. Okay, so let me teach you the basic principle of cyclotron. Okay, cyclotron machine to ki hoy, duta D-shaped metal container thake. Suppose this is a metal container, D-shaped or eta metal container, aru duta another ki hoy, opposite direction of duta D-shaped metal container thake. Suppose D1 aru D2. Ihan duta in fact D buli koa hoy because its shape is exactly like the English letter D. Okay, so ihan to D buli koa hoy. Okay, এটা কি হয়, এই যেহেতু ইহঁত মেটেল কণ্টেইনাৰ, গতিকে ইহঁতক আমি কি কৰোঁ, এটা অল্টাৰনেটিং কাৰেণ্ট চ'ৰ্চ দি এনেদৰে কানেক্ট কৰা হয়। এইটোক অচিলেটৰ বুলি কোৱা হয়, অচিলেটৰ। আৰু এই অচিলেটৰটোৱে কি কৰিব, এটা মোমেণ্টত কি কৰিব, D1 যিটো প্লেট আছে সেইটো পজিটিভলি চাৰ্জ কৰিব আৰু D2 কি কৰিব, নিগেটিভলি চাৰ্জ কৰিব। হ'ল, আৰু আফটাৰ চাৰ্টেন টাইম কি হ'ব, D2 প্লেটটো পজিটিভ হ'ব আৰু D1 প্লেটটো কি হ'ব, নিগেটিভ হ'ব। ওকে, যেতিয়া D1 পজিটিভ আৰু D2 নিগেটিভ হয়, তেতিয়া এই যেটা D আছে সিহঁতৰ মাজত যিখন ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট হ'ব, সেই ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনটো কি হয়, পজিটিভ টু নিগেটিভ চাৰ্জ, এলং দিছ ডিৰেকশ্যন ইলেক্ট্ৰিক ফিল্ডখন থাকিব। ওকে, এলং দিছ ডিৰেকশ্যন ইলেক্ট্ৰিক ফিল্ডখন থাকিব। ওকে, আৰু যেতিয়া D2 পজিটিভ আৰু D1 নিগেটিভ হয়, তেতিয়াহ'লে তাৰ কি হ'ব, অপজিট ডিৰেকশ্যনত এখন ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট হ'ব। ওকে, আৰু এই যেটো পজিটিভ আৰু নিগেটিভ হোৱাৰ ফ্ৰিকুৱেঞ্চি, সেই ফ্ৰিকুৱেঞ্চিটো কি হ'ব, মেগনেটিক ফিল্ডৰ ওপৰতো ডিপেণ্ড কৰে। এতিয়া এই যেটো চাইক্লোট্ৰন আছে, চাইক্লোট্ৰনত ইলেক্ট্ৰিক আৰু মেগনেটিক ফিল্ডখন কি হয়, পাৰপেণ্ডিকুলাৰলি এপ্লাই কৰা হয়। চ' ছাপোজ D1 আৰু D2 কি হৈছে, XY প্লেনত আছে, তেতিয়া কি হ'ব, এই যেটো Z ডিৰেকশ্যনত কি হ'ব, এখন দুটা ইলেক্ট্ৰমেগনেট ৰখা হয়। ইলেক্ট্ৰমেগনেটে কি কৰে, ইলেক্ট্ৰমেগনেট ইজ বেচিকেলি দে ক্ৰিয়েট মেগনেটিক ফিল্ড। তোমালোকে আমি পিছত ডিছকাছ কৰিম যে কাৰেণ্টেও মেগনেটিক ফিল্ড ক্ৰিয়েট কৰিব পাৰে, সেইটো আমি অলৰেডি গম পাইছোঁ। গতিকে সেই ইলেক্ট্ৰমেগনেটত উই ইউজ অল্টাৰনেটিং কাৰেণ্ট ইন অৰ্ডাৰ টু ক্ৰিয়েট মেগনেটিক ফিল্ড। ওকে, ফৰ দ্য টাইম বিং আমি ধৰি লৈছোঁ যে D1 আৰু D2 এই যি দুটা মেটেল কণ্টেইনাৰ আছে, সেইকেইটা XY প্লেনত আছে, আৰু ইয়াত এখন ইলেক্ট্ৰিক ফিল্ড আমি এপ্লাই কৰিছোঁ ইন এ ডিৰেকশ্যন পাৰপেণ্ডিকুলাৰ টু দ্য প্লেন অফ পেপাৰ এণ্ড মুভিং আউটসাইড দ্য প্লেন অফ পেপাৰ। চ' এইটো চিম্বল দি আমি ইউজ কৰিছোঁ। মেগনেটিক ফিল্ডখন এনেদৰে আছে।
সো পারপেন্ডিকুলার ম্যাগনেটিক ফিল্ড এখন আমি কি কৰিছো এনেদৰে ক্ৰিয়েট কৰিছো ওকে ঠিক আছে গতিকে এটো ৰিজনত ইলেক্ট্ৰিক ফিল্ড এখন আছে আৰু এটো ৰিজনত কি আছে এখন ম্যাগনেটিক ফিল্ড এনেদৰে আমি ক্ৰিয়েট কৰি ৰাখিছো আৰু ম্যাগনেটিক ফিল্ডখনৰ ডাইৰেকশন কি হ'ব পারপেন্ডিকুলাৰ টু দা প্লেন অফ পেপাৰ এন্ড আউটসাইড অফ দা প্লেন অফ পেপাৰ আৰু ইলেক্ট্ৰিক ফিল্ডখন এটো মোমেন্টত কি হৈ আছে d1 ৰ পৰা d2 ডাইৰেকশনত কি আছে ওকে এতিয়া সাপোজ এই ৰিজনটো d1 আৰু d2 ৰ যেটো মাজৰ ৰিজন আছে যত ইলেক্ট্ৰিক ফিল্ডখন a2 ডাইৰেকশনত আছে পজিটিভ টু নেগেটিভ চাৰ্জ ডাইৰেকশনত আছে সাপোজ এটা q চাৰ্জৰ এটা পাৰ্টিকল আছে সাপোজ q চাৰ্জ সাপোজ ইট মে বি এ proton or it may be a proton neutron pair protonৰ চাৰ্জ পজিটিভলি চাৰ্জড হয় আৰু proton neutron pair এটা থাকিলো যেহেতু নিউট্ৰনৰ চাৰ্জ নাথাকে গতিকে ইট ইজ এ পজিটিভলি চাৰ্জড pair ওকে গতিকে এটা কি হ'ব এটা আমি যদি p প্লাস q চাৰ্জ এটা ইয়াত ৰাখো তেতিয়া হলে ইলেক্ট্ৰিক ফিল্ডখনে কি কৰিব তাক এক্সিলাৰেট কৰিব ওকে কাৰণ ইলেক্ট্ৰিক ফিল্ডখনে চাৰ্জটোৰ ওপৰত এটা বল প্ৰয়োগ কৰে আৰু বল প্ৰয়োগ কৰাৰ ফলত ইলেক্ট্ৰিক কি হ'ব হে চাৰ্জটো এক্সিলাৰেট হ'ব আৰু সাপোজ আমি ধৰিছো যে ই v ভেলোচিটিত এই d2 ৰিজনত এন্টাৰ কৰিছে সাপোজ ইট এন্টাৰ্স ইনটু দা ৰিজন উইথ এ ভেলোচিটি v v ভেলোচিটিত কি হৈছে d2 ৰিজনত এন্টাৰ কৰিছে এটা সোৱা যেতিয়া ই v ভেলোচিটিত ম্যাগনেটিক ফিল্ডখনৰ ৰিজনত এন্টাৰ কৰে আমি জানো যে ম্যাগনেটিক ফিল্ডখন পারপেন্ডিকুলাৰ হৈ আছে আৰু ম্যাগনেটিক ফোৰ্সে চাৰ্জ পাৰ্টিকুলৰ ওপৰত কোনো ধৰণৰ ওয়াৰ্ক ডান কৰিব নোৱাৰে গতিকে v ভেলোচিটিৰ যেটো ম্যাগনিটিউড আছে সেই ম্যাগনিটিউডটোৰ কোনো ধৰণৰ চেঞ্জ নহয় কিন্তু তাৰ ডাইৰেকশন চেঞ্জ হ'ব আৰু তাৰ যেটো ট্ৰেজেক্টৰী হেতু মই আগতেই কৈছো ইট উইল বি এ সাৰ্কুলাৰ ট্ৰেজেক্টৰী গতিকে কি হ'ব v ভেলোচিটিত কি এন্টাৰ কৰি এই পাৰ্টিকলটোৰ যেটো ট্ৰেজেক্টৰী হ'ব এই d প্লেটটোৰ ভিতৰত দ্যাট প্লেট ইট উইল বি এ সাৰ্কেল ওকে এনেদৰে হি সাৰ্কুলাৰ ট্ৰেজেক্টৰী হি এনেদৰে কি কৰিব মুভ কৰিব ওকে এতিয়া এনেদৰে মুভ কৰি যেতিয়া এ পইণ্টটো পাব এ পইণ্টটো পোৱাৰ লগে লগে আমি কি কৰিম এই ফিল্ডখনৰ যেটো পোলাৰিটি আছিল ইলেক্ট্ৰিক ফিল্ডখনৰ পোলাৰিটি সেই পোলাৰিটিটো চেঞ্জ কৰি দিও এটা কি হ'ব d2 পজিটিভ হ'ব আৰু d2 কি হ'ব নেগেটিভ হ'ব ওকে তাৰ পিছত এতিয়া এই চাৰ্জ পাৰ্টিকলটো এটো ৰিজনত যেতিয়া ওলাই আহি এই মাজৰ ৰিজনটো পাব যত ইলেক্ট্ৰিক ফিল্ডখনৰ এতিয়া পোলাৰিটি চেঞ্জ হৈ গল তেতিয়া কি হ'ব এই চাৰ্জ পাৰ্টিকলটো এটা v ভেলোচিটিত হি সোমাইছিল গতিকে v ভেলোচিটিতে ওলাব কাৰণ তাৰ ম্যাগনিটিউডৰ কোনো চেঞ্জ নহয় কিন্তু এই ইলেক্ট্ৰিক ফিল্ডখনত থকা ৰিজনটোত এন্টাৰ কৰাৰ লগে লগে হি আকৌ এক্সিলাৰেট হ'ব তাৰ ফলত তাৰ প্ৰথমে যদি ভেলোচিটি v হৈ আছিল তেতিয়া এই ৰিজনটোত হি এন্টাৰ কৰাৰ লগে লগে তাৰ ভেলোচিটিটো কি হ'ব v2 হ'ব okay say v1 velocity v1 is greater than v1 is greater than v okay গতিকে তাৰ velocity accelerate হ'ব okay এটা যেহেতু তাৰ velocity v1 টো বেছি গতিকে এতিয়া হি আকৌ d1 ৰিজনত যেতিয়া এন্টাৰ কৰিব তেতিয়া কি হ'ব হি v1 velocity তে এন্টাৰ কৰিব আৰু তাৰ velocityৰ magnitudeৰ কোনো ধৰণৰ চেঞ্জ নহয় কিন্তু ইয়াৰ velocity v1 ৰ ভ্যালু যেহেতু v কে বেছি গতিকে d1 ত যেটো তাৰ ট্ৰেজেক্টৰী হ'ব তাৰ ৰেডিয়াসটো এই d2 ৰিজনত তাৰ যেটো ৰেডিয়াস হৈছিল তাতকে বেছি হ'ব গতিকে ইয়াৰ কাৰণে ৰেডিয়াস অফ কাৰ্ভেচাৰটো তাৰ বেছি হ'ব ওকে তাৰপিছত এনেদৰে হি আকৌ d1 ৰিজনৰ পৰা ওলাই আহি আকৌ এটো ৰিজনত এন্টাৰ কৰিব এটা এই মাজৰ ৰিজনটোত এন্টাৰ কৰাৰ লগে লগে আকৌ আমি কি কৰি দিম ইলেক্ট্ৰিক ফিল্ডখনৰ যেটো পোলাৰিটি আছিল সেই পোলাৰিটিটো আকৌ আমি চেঞ্জ কৰি দিম এটো পজিটিভ কৰিম এটো নেগেটিভ কৰিম তেতিয়া হি কি হ'ব আকৌ তাৰ এটা এক্সিলাৰেচন হ'ব এক্সিলাৰেচন হয় এবাৰ সাপোজ v1 ৰ পৰা ভেলোচিটি v2 হল v2 is greater than v1 গতিকে এটা কি হ'ব এই ৰিজনটো তাৰ যেটো ৰেডিয়াস অফ কাৰ্ভেচাৰ হ'ব হেতু এই ৰেডিয়াস অফ কাৰ্ভেচাৰতকে কি হ'ব এনেদৰে বাঢ়ি গৈ থাকিব ওকে তাৰ পিছত এই প্ৰিন্সিপলটো আমি বাৰে বাৰে ইউজ কৰি থাকিম যেতিয়ালৈকে কি হ'ব এই পাৰ্টিকলটোৰ যেটো ৰেডিয়াস অফ কাৰ্ভেচাৰৰ একেবাৰে যেটো লাষ্ট সাৰ্কুলত তাৰ ৰেডিয়াস অফ কাৰ্ভেচাৰ এই d1 প্লেটটোৰ ৰেডিয়াস অফ কাৰ্ভেচাৰৰ সৈতে যেতিয়ালৈকে ইকুইভ্যালেন্ট নহয় কাৰণ এনেদৰে তাৰ ৰেডিয়াস অফ কাৰ্ভেচাৰ প্ৰতিটো সাৰ্কুলতে বাঢ়ি গৈ থাকিব হয়নে
ৰেডিয়াছ অফ কাৰ্ভেচাৰ এনেদৰে বাঢ়ি গৈ এটা সময়ত কি হ'ব ইয়াৰ ৰেডিয়াছ অফ কাৰ্ভেচাৰ d1 d যিটো প্লেট আছিল সেই প্লেটটো ৰেডিয়াছ অফ কাৰ্ভেচাৰৰ সৈতে ইকুৱেল হ'ব আৰু সেইটো মোমেন্টত আমি কি কৰিম এই সাইক্লোট্ৰনটোৰ পৰা সেই পাৰ্টিকলটো তেতিয়া কি হ'ব ইয়াত যদি আমি এটা if you make a gap here then সেই পাৰ্টিকলটো কি হ'ব এই ডিৰেকচনত এনেদৰে ফাইনেল ভেলোচিটিত হি ওলাই গুছি আহিব ওকে গটিকে ইনিশিয়ালি হি v ভেলোচিটিত এন্টাৰ কৰিছিল আৰু ফাইনালি তাৰ ভেলোচিটি কি হ'ব v সাপোজ আমি vn বুলি ধৰিছো vn is very greater than v okay গটিকে আমি ইলেক্ট্ৰিক আৰু ম্যাগনেটিক ফিল্ডৰ মানটো একে ৰাখিছো we have not changed the magnitude only কি হৈছে আমি অল্টাৰনেটিভলি ইলেক্ট্ৰিক ফিল্ডখন ইউজ কৰি আছো আৰু ম্যাগনেটিক ফিল্ডৰ ম্যাগনিটিউডটো সেম আছে গটিকে এক্সেলাৰেচনৰ প্ৰিন্সিপলটো ইউজ কৰি আমি v ভেলোচিটিৰ পৰা ফাইনালি তাৰ ভেলোচিটি কি হলে ইনক্ৰিজ কৰিছো vn লৈ ইনক্ৰিজ কৰিছো গটিকে আমি কি কৰো যে চাৰ্জ পাৰ্টিকল এটা এই সাইক্লোট্ৰন প্ৰিন্সিপলটো ইউজ কৰি আমি তাৰ হেভিলি এক্সেলাৰেট কৰিব পাৰো আৰু সেই এক্সেলাৰেট কৰাৰ পাছত যেটো চাৰ্জ পাৰ্টিকল এনেদৰে d1 দি ওলাই আহিব তাক আমি কি কৰো নিউক্লিয়াৰ টাৰ্গেট এটা যদি ৰাখি দিও সি কি কৰিব এটা ভেৰি উইথ এক্সট্ৰিমলি হাই ভেলোচিটি ইট উইল হিট দা টাৰ্গেট আৰু এই টাৰ্গেটটো হিট কৰাৰ পাছত হি নিউক্লিয়াৰ ফিউজন ৰিঅ্যাকশন কৰিব পাৰে বা আৰু নিউক্লিয়াৰ ষ্ট্ৰাকচাৰৰ যেটো ডিটেইলছ আছে সেই ডিটেইলখিনি এই যেটো ৰিঅ্যাকশন হ'ব হাই ভেলোচিটিত হি এই নিউক্লিয়াৰ প্লেটটোক যেটা কলাইড কৰিব সেই প্লেটটোৰ পৰা আমি সেই যিখিনি ফিউজন হ'ব সেই ফিউজনৰ পৰা আমি নিউক্লিয়াৰ ষ্ট্ৰাকচাৰৰ ডিটেইলছটো ক্যালকুলেট কৰিব পাৰো এটোৱে হৈছে আমাৰ সাইক্লোট্ৰনৰ প্ৰিন্সিপল ওকে গটিকে মই আকৌ এবাৰ ৰিপিট কৰি দিছো যে সাইক্লোট্ৰনত আমি দুটা মেটেল কন্টেইনাৰ ইউজ কৰো d1 আৰু d2 হিয় দুটাৰ শেপ ইংলিশ d লেটাৰটো দৰে হেকাৰণে হিয়তক d বুলিয়ে কোৱা হয় আৰু হিয়তৰ মাজত এখন অল্টাৰনেটিং ইলেক্ট্ৰিক ফিল্ড আমি এপ্লাই কৰো আৰু d1 আৰু d2 যিখন ম্যাগনেটিক ফিল্ড থাকে সেই ম্যাগনেটিক ফিল্ডটো কি হয় পাৰপেন্ডিকুলাৰ টু দা প্লেন অফ পেপাৰ এন্ড মুভিং আউটসাইড দা প্লেন অফ পেপাৰ okay so initially v velocity charge to accelerate kori suppose d2 v velocity thi accelerate hoy d2 thi enter korise d enter korar pisot tar eta circular path hobo aru he circular pathot tar velocity tur kono sense nohoy aru he velocity re hi ulai ahibole try koribo aru hetu momentote ami ki kono electric field khonor polarity change kono tar pholot v velocity accelerate hoy v1 hol aru tar radius of curvature to increase hol okay another radius of curvature increase hoy velocity increase hoar loge loge radius of curvature increase hoy goi thakibo aru eta samoyt jetia radius of curvature to d plate khonor radius of curvature hoite equivalent hobo hetu momentot ami ki korim charge particle to metal container tur pura will take out the charge particle aru hetu momentot tar jetu velocity vn hobo that velocity is much higher than the initial velocity through which it enters the d container okay aru yat electric or magnetic field or we have not changed anything the jetu magnitude dia asil he magnitude tute electric or magnetic field khon rakhisu only change we have done we are changing the polarity gotike that technique use kori ami eta charge particle v pora v and velocity le ami tak accelerate koribo parisu okay that means we are able to increase the energy of the charge particle and that increase the charge particle with increased energy it can we can utilize it for different kind of our purposes okay so basically it's an accelerator cyclotron is nothing but an accelerator it used to accelerate the charge particle once it enters into the cyclotron okay so it's a very easy the principle of cyclotron is really easy okay so let me compute the final velocity moi eto agote koisu suppose jodi d2 radius capital r hoy mane final jitu tar trajectory hobo tar radius to jodi capital r hoy tetiala ami jano m v square divided by capital R is equal to q v into b okay eto ami already equation to moi তোমালক পঢ়াই থৈছো গতিকে ইয়াৰ পৰা আমি যদি v value লিয়া v value কিমান হ'ব q b into r divided by m okay মানে ফাইনাল যেতিয়া হে ৰাউন্ড টু ঘুৰিব হে ৰাউন্ড টু টাৰ যেটো ভেলোচিটি q b r divided by m this is the maximum velocity possible here r is the radius of this d1 or d2 container okay এটা যদি তাৰ যেটো আমি ফাইনাল ভেলোচিটি উলিয়াও যেটো কাইনেটিক এনাৰ্জি থি বাহিৰলৈ ওলাই আহিব হে কাইনেটিক এনাৰ্জি টুৰ ভ্যালু কিমান হ'ব কাইনেটিক এনাৰ্জি
kinetic energy of the outgoing particle, outgoing charged particle, half m into v square. V value আমি জানোৱে qb divided by qb r divided by m, that will be half m square q square b square divided by r. Cancel, so it will be twice m q square b square into r square. Okay, etu hise jitu energy kinetic energy de charge particle to finally bahirole ulai ahibo, that energy. Okay, or yet cyclotron, one of the important reason thing is to tune the electric field. Right, গতিকে ইলেক্ট্ৰিক ফিল্ডটো আমি এনেদৰে টিউন কৰিব লাগিব যে এটো চোৱা ইয়াৰ পৰা ইয়ালে আহোতে তাক অলমোস্ট হাফ অফ দা টাইম পিৰিয়ড লাগে, কাৰণ এটো ফুল সাইকেল কমপ্লিট নহয়, অনলি হাফ সাইকেল কমপ্লিট হয়। গতিকে মই আগতে উল্লেখ কৰিছো যে টাইম পিৰিয়ড অফ ৰিভলিউশন কিমান হয় magnetic field ekonot jitu charge particle etu tumalke saba twice pi m divided by qb. This is the time period of revolution, mane a cycle to complete ঘুৰিবৰ কাৰণে যিমান টাইম লাগে। কিন্তু এই d2 জিটো প্লেট আছে বা d1 প্লেটৰ চাৰ্জ পাৰ্টিকলটো কেতিয়াও এটা কমপ্লিট সাইকেল পুৰা নহয়, হাফ সাইকেল পুৰা হোৱাৰ পিছতে হি ইলেক্ট্ৰিক ফিল্ডখনত এন্টাৰ কৰে। হয়, গতিকে সেই টাইম পিৰিয়ড অফ ৰিভলিউশন ইয়াত কি হ'ব t/2, that is pi m divided by qb। হয়, গতিকে আমি এই ইলেক্ট্ৰিক ফিল্ডখনৰ ফ্ৰিকুৱেন্সিটো এনেদৰে টিউন কৰিব লাগিব যাতে সেই ফ্ৰিকুৱেন্সিটোৰ ভ্যালু কিমান হয় pi m divided by qb হয়। তেতিয়া হলে কি হ'ব যে এই চাৰ্জ পাৰ্টিকলটো এখিনি পোৱাৰ লগে লগে ইলেক্ট্ৰিক ফিল্ডখনৰ যেটো পোলাৰিটি আছে সেই পোলাৰিটিটো অটোমেটিক্যালি চেঞ্জ হ'ব আৰু তাৰ ফলত তাৰ সাকসেসিভ এক্সিলাৰেশনটো পসিবল হয়। Okay, গতিকে ইলেক্ট্ৰিক ফিল্ডখনে একচুয়ালি চাৰ্জ পাৰ্টিকলটোৰ ফাইনেল এক্সিলাৰেশনটো দিব আৰু এনেদৰে কি হ'ব আমি চাৰ্জ পাৰ্টিকলটো এই সাইক্লোট্ৰনটোৰ পৰা ফাইনেলি এটা সাৰ্টেন ভেলোসিটি একুৱাৰ্ড কৰাৰ পিছত তাৰ পৰা আমি ইজেক্ট আউট কৰিব পাৰোঁ। Okay, so this is the principle of cyclotron. I am going to prepare a note of cyclotron and I'll give you posted. Okay, so for you it's really important to understand how a cyclotron work and how can we use it for different the nuclear fission or nuclear fusion reactor purposes. Okay, so I hope you understand this simple principle of cyclotron. Okay.